শিবসাগৰৰ ঐতিহাসিক পকাখাটত দেৱী প্ৰতিমা বিসৰ্জন নিউজ নৰ কেমেৰাত বন্দী কৰি থোৱা প্ৰতিমা বিসৰ্জনৰ কিছু দৃশ্য চাওচোন আহক। বিজয়া দশমীৰ দিনা ৰাজ্যখনৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো আনন্দ উল্লাসৰ মাজেৰে দেৱী প্ৰতিমা বিসৰ্জন দিয়া হয়। ঐতিহাসিক পকাখাটত পূজা কমিটিসমূহে চৰকাৰে বান্ধি দিয়া সকলো নিয়ম নীতি মানি দুৰ্গা দেৱী বিসৰ্জন সম্পূৰ্ণ কৰে। নগৰখনৰ প্ৰায় 21খনকৈ পূজা এই ঐতিহাসিক পকাখাটত বিসৰ্জন দিয়া হয়। পূৰ্বৰ পৰম্পৰাগত ৰক্ষা কৰি প্ৰথমতে ঐতিহাসিক দেৱী দলৰ দেৱী বিসৰ্জন দিয়াৰ পিছতে পৰ্যায়ক্ৰমে নগৰখনৰ আন আন দেৱী প্ৰতিমাসমূহ বিসৰ্জনস্থলীলৈ অনা হয়। এই বিসৰ্জন প্ৰক্ৰিয়াত পূজা কমিটিৰ লগতে জিলা প্ৰশাসন, NDRF, SDRF, চিভিল ডিফেন্স আৰু অগ্নি নিৰ্বাপক বাহিনীসমূহে সহযোগিতা আগবঢ়ায়। প্ৰথমতে আমি শিৱসাগৰ জিলা প্ৰশাসনৰ ফালৰ পৰা আমি সমূহ শিৱসাগৰবাসী ৰাইজ লগতে পূজা উদযাপন সমিতিৰ সমূহ বিষয়ববীয়লৈ আমি কৃতজ্ঞতাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ এইবাৰ যিহেতু কোভিড প্ৰটকলৰ সম্পূৰ্ণ নীতি নিয়ম পালন কৰি পূজা অৰ্চনা কৰাৰ আমাৰ এটা আহ্বান আছিল আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই সকলো পূজা কমিটি আৰু লগতে সমগ্ৰ শিৱসাগৰ জিলাবাসী। ব্যুৰ' ৰিপৰ্ট, নিউজ নাও 24x7।